Hey everyone, hakalake good morning janai. More channel dhuniya has porelo apnalokok swagatam janalo. Ahokson, moi aji ketaman nije bonua dress dekhau apnalokok. Poro baby frock banaisilu ketaman. Eketa apnalokor sathe share koru. Ahok tote hale sabo. Etu ekta 5.5 bosoriya swali pindiba para frock. Loga. Khisa mugar hoy. এটা এটা বনাইছো 3 বছৰ মানৰ 3 4 বছৰৰ বাচ্চা পিন্ধিব পাৰিব এটো অকমান ডাঙৰ 5.5 বছৰৰ পিন্ধিব পৰা কৰ বনাইছো এটা বনাইছো নপা 4 বছৰ 5 বছৰ মানৰ বাচ্চাই পিন্ধিব পাৰিব কলত নি এনেকৈ লেস লগাইছে এবাৰ এটা হোৱাইট আৰু গোল্ডেন কালৰৰ এনেকৈ মিক্স কৰি পেলা বনালো মাজতে এটা ফুল বনাই দিছো এবাৰ এটা ডাঙৰ দেখাইছে 500 বছৰৰ পিন্ধিব পৰা বাচ্চা খিসা মুগাৰ হয়টো এটো এটা বনাইছো 2 বছৰ মানৰ বাচ্চা পিন্ধিব পাৰিব এটো এটা বনাইছো এটো 1 ইয়ার মানৰ বাচ্চা পিন্ধিব কাৰণে 1 বছৰীয়া বাচ্চা পিন্ধিব পাৰিব এটো এটা দেখাইছো বগা আৰু কালাৰ পৰা লুকা এটো অকণমান ডাঙৰ দেখাইছো I have to say that I will be As a video to a camera, how many one is a puller at the Notum video? Namaskar.